মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ তৃতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ 10 নম্বৰ পাতি লৈ আহিছোঁ। তোমালোকৰ 10 নম্বৰ পাতি হৈছে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰ। আব্দুলহঁতৰ দেউতাক এজন ভাল খেতিয়ক, আদৰ্শ খেতিয়ক হিচাপে তেখেতে চৰকাৰী বঁটাও পাইছে। কালি তেখেতে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে। কথাটো আব্দুলে স্কুলত লগৰীয়াবোৰক ক'লে। পিছদিনাখন ৰাতিপুৱা উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰ ওলালহি। তেওঁলোকে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাব। আব্দুলৰ ভনীয়েক ফৰিদাই উজ্জ্বলহঁতক খেতিপথাৰলৈ লৈ গ'ল। তেতিয়া আব্দুলৰ দেউতাকে ট্ৰেক্টৰেৰে মাটি চহাই আছিল। দেউতাকৰ কাষত আব্দুল ৰং মনেৰে বহি আছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই যি ট্ৰেক্টৰ দেখিছা, এই ট্ৰেক্টৰটোৱে হৈছে আব্দুলহঁতৰ ট্ৰেক্টৰ, এখন নতুন ট্ৰেক্টৰ। আব্দুলৰ দেউতাক এজন ভাল খেতিয়ক, তেওঁ এজন আদৰ্শ খেতিয়ক। তেওঁ আদৰ্শ খেতিয়ক হিচাপে চৰকাৰী বঁটাও লাভ কৰিছে। আৰু এই যি ট্ৰেক্টৰ কিনি অনাৰ কথা আব্দুলে গৈ স্কুলত লগৰীয়াবোৰক কৈছিল, আৰু সেইবাবে তাৰ পিছদিনাখন ৰাতিপুৱাই সংগীতা আৰু উজ্জ্বল আব্দুলহঁতৰ ঘৰ আহি পাইছে সেই নতুন ট্ৰেক্টৰখন চাবৰ কাৰণে। এতিয়া তেওঁলোকে খেতিপথাৰলৈ গৈছে, তাত এই ট্ৰেক্টৰটো দেখা পাইছে। আব্দুলৰ দেউতাকে কি কৰি আছে, মাটি চহাই আছে ট্ৰেক্টৰে। বাহ, কি ধুনীয়া ট্ৰেক্টৰ, উজ্জ্বলে ক'লে। আমিও তাত গৈ উঠিব পাৰিমনে, সংগীতাই সুধিলে। এনেতে এটা ধপ ধপ শব্দ হ'ল। শব্দটো শুনি উজ্জ্বলহঁতে উচপ খাই ক'লে, কি অ' এইটো? সেইটো পানী তোলা কল, ফৰিদাই ক'লে। ফৰিদা কোন হয়? আব্দুলৰ ভনী। নলীৰে হু হুৱাই পানী পৰা দেখি সংগীতা ৰ'ব নোৱাৰিলে। তাই চলোৱে চলোৱে পানী ধৰি উজ্জ্বলহঁতৰ গালৈ ছটিয়াবলৈ ধৰিলে। উজ্জ্বলৰ কাপোৰ কানি পানীৰে তিতি যোৱাত তাৰ বৰ খং উঠিল। সি ওচৰতে থকা মাটিৰ দমটোৰ পৰা এমুঠি এমুঠিকৈ মাটি সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে। তাকে দেখি ফৰিদাই মাত লগালে, সেইবোৰ পচন সাৰ, দলিয়াই নষ্ট নকৰিবা। উজ্জ্বলে সুধিলে, পচন সাৰ আকৌ কি? ট্ৰেক্টৰখন ৰখাই আব্দুলৰ দেউতাক নামি আহিল। মৰমেৰে উজ্জ্বলৰ গা মূৰত হাত বোলাই তেখেতে ক'বলৈ ধৰিলে, পেলনীয়া জাবৰ জোঁথৰ গাঁত খান্দি পুতি থ'লে পচন সাৰ হয়, পচন সাৰ দিলে খেতিৰ উৎপাদন বাঢ়ে। আব্দুলে ক'লে, দেউতা, সাৰৰ কথা পিছতো ক'বা, আগতে এওঁলোকক ট্ৰেক্টৰত উঠোৱা। সংগীতাক হাতত ধৰি ফৰিদাই ক'লে, ব'লা আমি ট্ৰেক্টৰত উঠোগৈ।